আৰু এতিয়া আমি ডিব্ৰুগড় যাম। ডিব্ৰুগড় কিমান দিনৰ মূৰত যাম? 8-9 মাহমানৰ পিছত ডিব্ৰুগড় গৈ আছোঁ, কাম এটা আছে, বহুত ভাল লাগিব। এতিয়া ডিব্ৰুগড়লৈ কিমান দিনৰ মূৰত গৈছোঁ, ভাল লাগিছেনে? আৰু এতিয়া ডিব্ৰুগড় যাম, ইয়াৰ পৰা মৰাণ যাম, মৰাণৰ পৰা ডিব্ৰুগড় গৈ থাকোঁ তেতিয়াহ'লে, আৰু মাহঁতকো দেখাই দিম বাৰু অলপ অলপ। আৰু ওলাই ৰেডি হৈ গ'লো, আৰু এতিয়া ওলাই ল'লো, যাওঁগে আৰু দেই। আকৌ কেতিয়াকে আহিম আহিম আৰু ইয়াতে। নমস্কাৰ সকলোকে, আকৌ এবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া আমি যাম ডিব্ৰুগড়, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। আৰু এতিয়া মৰাণ পাই গ'লেই, আৰু মৰাণৰ পৰা এতিয়া ডিব্ৰুগড় যাম, আৰু উইংগাৰতে যামগৈ। আৰু ইহঁত মানুহগৰাকী ঘৰৰ পৰা আহোঁতে ভিডিঅ' কৰা নহ'ল, মানে আমাৰ ইহঁতৰ গাঁৱৰ আমাৰ খুৰাজনক পালোঁ, খুৰাজনৰ লগতে গাড়ীত আহিলোঁ, সেইকাৰণে ভিডিঅ' নকৰিলোঁ আৰু। আৰু এতিয়া মৰাণত আছোঁ, এতিয়া আমি ডিব্ৰুগড় গৈ থাকিম, ভিডিঅ'টো চাই থাকিব। আৰু আমি এতিয়া গৈ গৈ খোৱাং পাইছোঁ, ৰাস্তা বহুত বেয়া, সেইটো কাৰণে ইমান স্পীড যাব পৰা নাই গাড়ী। আৰু এয়া ৰঙালাও বজাৰ, ইয়াত মানে বহুত ৰঙালাও ওলায় ৰাস্তাৰ কিনাৰত বজাৰবিলাক, আৰু ইয়াত ৰঙালাও খেতি বহুত কৰে ওচৰৰ এইবিলাক পথাৰবিলাকত। আৰু ৰাস্তা বহুত বেয়া, একদম মানে সাংঘাতিক বেয়া ৰাস্তা। আৰু এইয়া আমি ইফালে বগীবিল যোৱাৰ ৰাস্তাত পাই গ'লোহি, এইটো ছাইডে বগীবিল গুচি যায় ধেমাজি লখিমপুৰ, আৰু আমি চিধা গৈ আছোঁ এতিয়া ডিব্ৰুগড়, আৰু অলপ সময় পিছতে পাই যাম আৰু আমি ডিব্ৰুগড়। আৰু এতিয়া আহি আহি আমি বৰবৰুৱা পালোহি, আৰু বৰবৰুৱা পোৱাৰ লগে লগে মোৰ নিজৰ ঠাই পালোহি নিচিনা লাগে, কাৰণ মই ডিব্ৰুগড়ত 5 বছৰ থাকিলোঁ, আৰু ইয়াত মোৰ বৰবৰুৱাত পাত্ৰগাঁৱত মোৰ বহুত ভাল লগা লগৰ এজন আছে, আমাৰ অফিচ ষ্টাফ হৈছিলে একেই, লগতে আমি ডিউটি কৰিছিলোঁ, আৰু নৱজ্যোতি পাত্ৰা, আৰু তাৰ ঘৰলৈ মই 5 বছৰত প্ৰায় আহি থকা হ'ল, গতিকে সেইটো কাৰণে বহুত মনত পৰে, আৰু ডিব্ৰুগড়ত থকা সকলো লগৰকে বহুত মনত পৰে। গতিকে আজি মই ছানডে আহিছোঁ, নহ'লে অফিচত লগ কৰিলোহেঁতেন খোলা 12:00 অহাহেঁতেন, কাৰণ আজি লগ কৰিব নোৱাৰিম, আৰু পিছবেলাকে ঘূৰিব লাগিব, গতিকে সেয়াই আৰু। আৰু এইফালে আপোনালোকে কিবা মন কৰিছেনে? পোষ্টাৰখনত আলবিদা কে কে বুলি আছে, আৰু ইয়াত আয়েগি ইয়ে পল, সঁচাকৈ বহুত মনত পৰি থাকিব, আৰু বহুত ভাল লগা এজন
গায়ক আছিল মোৰ কাৰণে বুলি নহয় সকলোৰে প্ৰিয় গায়ক আছিল মোৰ এতিয়া মেডিকেল ৰাস্তাত গৈ আছোঁ মেডিকেল ৰোডত বহুত দিনৰ মূৰত আহিছোঁ ভাল লাগিছে কিবা এটা আপোনালোকক গৈ দেখাই আছোঁ ভিডিঅ'টো চাই দেখিব আৰু আহি আহি আমি এতিয়া পল্টন বজাৰ পালোহি আৰু পল্টন বজাৰডোখৰ মোৰ বহুত ভাল লগা ঠাই কাৰণ পল্টন বজাৰতে মই গধূলি হওক বা ছানডে হ'লে বজাৰ কৰিবলৈ ওলাই আহোঁ লগৰকেইটাৰ লগত ইয়াতে ৰখোঁ কেতিয়াবা আৰু এই সাগৰ সুইটছ হোটেলত আমি চাহ খাওঁ কেতিয়াবা সেইটো কাৰণে বহুত মনত পৰে এই জেগাডোখৰ আৰু অসম মেডিকেল কলেজ আমি পাই গ'লোঁ আৰু এইবিলাক চব এইফালে বহুত ধুনীয়াকৈ এইবিলাক বনাই দিয়া হ'ল মই থাকোঁতে এইবিলাক বনাই আছিলে কিন্তু সম্পূৰ্ণ হৈ উঠা নাছিলে আৰু এতিয়া দেখিছোঁ বহুত ভাল লাগিছে আৰু ৰাস্তাবিলাকো বহুত ভাল হৈ গ'ল ভিতৰৰ ৰাস্তাবিলাক আমি আহি আহি মেডিকেল কেম্পাছত সোমাই গ'লোঁ আৰু এতিয়া আমাৰ মাইনা বাইদেউ ঘৰলৈ গৈ আছোঁ আমি কিমান দিন সময়ত আহিছোঁ ভাল লাগিছে আগষ্টতে যাওঁ আৰু এতিয়া আহিছোঁ আগষ্ট মই এতিয়া আগষ্ট এবছৰ হ'বলৈ হ'ব আৰু যিহেতু বহুত দিন থকা সেইকাৰণে অলপ মনত পৰে আৰু আৰু মেডিকেল গেট সোমাই বহুত চেঞ্জ দেখি গ'লোঁ আগতে এইবিলাক ধুনীয়া কৰিলে বহুত ভাল কৰিলে আমি এতিয়া বেটেৰী ৰিক্সাত দাদাৰ লগত গৈ আছোঁ আৰু এতিয়া 12:30 বাজিলে দুটা ট্ৰেইনে আছে ইমান লোকালক ঘূৰিনে বেছি সময় নাই গতিকে যিবিলাকে মোৰ ভিডিঅ'টো চাই লগৰবিলাকে ভাবিব আহি পিনি গুচি গ'ল খবৰ নিদিলে গতিকে সময় নহ'ল আমি ইমাৰ্জেঞ্চি কাম এটাত আহিছিলোঁ বেলেগ এদিনা আহিলে লগৰবিলাকক লগ কৰিম গতিকে কোনো বেয়া নাপায় যাতে আৰু এতিয়া চাই থাকিব ভিডিঅ'টো ভালে যাম আৰু এইফালে কেঞ্চাৰ হস্পিটেলটো আছে আৰু আমি পালোহি মাইনা বাইদেউ ঘৰ আৰু মাইনা বাইদেউৰ ল'ৰা আৰু সেইফালে ছোৱালীজনী ডাঙৰ ছোৱালীজনী নানু লাজ লাগিছে লাজ লাগিছে ফটো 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 হাই কৈ দিয়া হাই হাইকি মোৰ ভিডিঅ' চাই থাক চাই থাকে কিমান দিনৰ মূৰত লগ পাইছে ফুলকি হাই দিছে আৰু এয়া আমি য'ত নেকি ভাড়া কৰি আছিলোঁ তাৰ ছাইডৰ বাইদেউগৰাকীৰ লগত মোৰ মানুহগৰাকীয়ে কথা পাতিছে বহুত দিনৰ মূৰত লগ পালে আৰু ইমান দিন একেলগতে আছিলোঁ গতিকে বহুত দিনৰ মূৰত লগ পাইছোঁ সেই গতিকে অলপ কথা পাতিছে ভাল আছে জয় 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 এইফালে আস্তালিনা একদম ডাঙৰ হৈ গ'ল হাই কোনে ল'লে কথা নকয় কাৰ্টুন চাই চাই অকল ইংলিছে জানে হাই কেতিয়া হাই হাই কাৰ্টুন চোৱা ন তুমি কাৰ্টুনত ইংলিছ কথা কোৱা অঁ হাই জয় কি বিচাৰিছা জয় মামীক দিয়া বুলি কৈ দিয়া আকৌ দিয়া সেইটো চটপটি দিয়া আকৌ দিয়া অঁ লাগে তাক চটপটি খাবই আছে নাই ভাল বিচাৰিছে কৈ আছে বুলি হৈছে ই মুনমুনি তাত আছে যোৱা লৈ আহা মুনমুনি পা যোৱা আৰু এইফালে আমাৰ কাৰণে ভাত ৰেডি কৰি থৈছিলে আৰু আমি ভাত খাই লওঁ খাবলৈ বহুত টেষ্টি হৈছিলে ইমান ইমান দি দিছে সেইকাৰণে অলপ কমাই লৈছোঁ হ'বই নাই দাদা দেই যাওঁ বাই বাই যাওঁগৈ ঠাণ্ডা
যাও এই তোমার তোমার এই বাই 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 নানু বাই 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 তো একো নয় টাটা তুমি যাও গে বলি আৰু এতিয়া আমি যাওঁগে আৰু বাইদে নোলাও বুলি কৈছে কাৰণ নাই বুলি হে নানু লুকাই আছে যাওঁগে বেছি সময় নাই দেৰটা বাজিলে দুটা বজাত ট্ৰেইন আছে কাৰণে বাই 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 গৈ থাকো এতিয়া যাওঁগে দেই সঁচাকে এয়া আগত আমি ইয়াতে আছিলো যে এয়া ভণ্টি টাউনলৈ যা অঁ যা ওলাওঁ এতিয়া দুটা বজাত ট্ৰেইন আছে অঁ যা আৰু এয়া অসম মেডিকেল কলেজৰ চাৰ্জাৰী ডিপাৰ্টমেণ্ট আৰু মোৰ ডিউটি আগতে ইয়াতে আছিলে আৰু আজি ছানডে নহ'লে মই সোমাই গ'লোহেঁতেন ডিপাৰ্টমেণ্টত আৰু সকলো ছাৰ বাইদেউৰ লগতে অফিচ ষ্টাফ সকলোকে বহুত মিছ কৰোঁ মনত পৰি থাকে আপোনালোকক আৰু ট্ৰেইনত পালোহি ট্ৰেইন দুটাত দেখাই আছিলে নেটত কিন্তু 2:10 আহিছে দেৰি হৈছে বুলি আমি পুৰা কাটা কাটা ষ্টেচনত 2:00 পাইছোঁ টেম্পুৰ পৰা নামিছোঁ পুৰা দৌৰি আহিছোঁ আৰু দৌৰি পিনে এতিয়া উঠিলোঁ তথাপিও 10 মিনিট ৰেষ্ট পালোঁ সেয়াই আৰু পুৰা দৌৰি মেলি আহিছোঁ মই আৰু মোৰ ৱাইফে ৱাইফেটো পুৰা দৌৰিছে মই এলাৰ্ম কৰোঁতে গম পাই গ'লোঁ 2:10 সি কিন্তু এলাৰ্মটো শুনাই নাই মানে দেৰি হৈছে বুলি পুৰা দৌৰিছে মই গম পাই গ'লোঁ 2:10 গতিকে লাহেকৈ টিকেটটো কাটি মেলি ট্ৰেইনত উঠিলোঁ আৰু এতিয়া গৈ আছোঁ ডিব্ৰুগড় কাৰো এতিয়া মৰিয়নীত পামগৈ 5:00 বজাত পামগৈ আৰু ইয়াৰপৰা 2:10 আহিছে বাই বাই ডিব্ৰুগড় আকৌ কেতিয়াবা আহিম ভালকৈ টাইম লৈ তেতিয়া লগৰবিলাকক অলপ লগ কৰিব লাগিব আজি লগ কৰা নহ'ল 2 এজনক লগৰ পাইছিলোঁ কৈছে খবৰ নিদিয়াকৈ আহিলি বুলি কিন্তু মই ঘপককৈ আহিবলগীয়া হ'লোঁ মানে কিবা এটা কাম আছিলে মোৰ মানুহগৰাকী কিবা কাগজ এখন আছিলে অফিচৰ কাগজ ল'লে আৰু এতিয়া গৈ আছোঁ গতিকে পিছত আহিলে লগ কৰিম আপোনালোকে বেয়া নাপাব যাক যাক লগ পাইছিলোঁ টাইম দিব নোৱাৰিলোঁ আৰু কিছুমানে ভাবিও আহিলে ডিব্ৰুগড় খবৰ নিদিলে সেয়াই আৰু ভিডিঅ'টো চাই থাকিব আমি মৰিয়নী কেতিয়াকৈ পাওঁ দেখাই আছোঁ আৰু ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ আৰু বেছি ভিডিঅ' কৰা নহ'ল গতিকে যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দিব আৰু যদি আমাৰ ভিডিঅ'বিলাক আপোনালোকৰ চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে এতিয়া আজিলৈ আহিছোঁ